নমস্কাৰ মোৰ নাম জ্যোতিৰাজ দাস আৰু মই বঙাইগাঁও হাই ছেকেণ্ডেৰী স্কুল ইংলিছ মিডিয়ামত এতিয়া পঢ়ি আছোঁ এতিয়া ক্লাছ 10ত আছোঁ আৰু আমাৰ এইটো যিটো জাৰ্নি এটা ক'ব গ'লে 4G মেমৰিত আমি ফাৰ্ষ্ট টু লাষ্ট আজি কেতিয়া আমাৰ এই জাৰ্নিটো মানে শেষ পাল মানে ক'বলৈ গ'লে শব্দ নাই আৰু ভাল লাগিল মানে আমাৰ এটা এইটো থাকি যাব আৰু জীৱন মানে কিবা আৰু এটা নতুন বস্তু শিকিবলৈ গৈছোঁ তো সেইখিনি আমাৰ থাকিব আৰু ইয়াতে যি আমি শিকিলোঁ সেইখিনি আমাৰ লাইফত মানে এই বয়সত আমাৰ যিটো ষ্টুডেণ্ট লাইফ হয় তাতে আমাৰ ষ্টাডিজবোৰত বহুত হেল্প কৰিব চ' আৰু কৰিছে একচুৱেলি মই ইয়াৰে যিটো আমি এডভান্টেজ মানে যদি ইয়াৰে ফলবোৰ মই ফিল কৰিছোঁ আৰু পাইছোঁ তাতে আৰু আমাৰ বিভিন্ন যিবোৰ ছাবজেক্ট আছে ছাবজেক্টবোৰত আমি এইটো এপ্লাই কৰিব পাৰোঁ এপ্লাই কৰি আমি যিটো ফল পাইছোঁ সেইটো মই চাইছোঁ আৰু পাইছোঁ তো সেই আৰু মানে লাইফত এইবোৰ শিকিব লাগে